তেজপুৰত আসুৰ প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীৰ বৰ্বৰ অত্যাচাৰ আৰক্ষীৰ বৰ্বৰ অত্যাচাৰক তীব্র গৰিহণা সদৌ অসম ছাত্ৰ সন্থাৰ মানৱ অধিকাৰ আয়োগত আৰক্ষীৰ বিৰুদ্ধে গোচৰ তৰিব আসুৱে শুকুৰবাৰে তেজপুৰত আসুৰ প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীয়ে চলোৱা অত্যাচাৰৰ বিৰুদ্ধে সোমবাৰে মানৱ অধিকাৰ আয়োগত গোচৰ দিব আসুৱে আৰক্ষীৰ লাঠি চালনা পানীশিলৈ নিক্ষেপৰ ঘটনাক নিন্দা আসুৰ তেওঁলোকৰ যি স্বেচ্ছাচাৰী শাসন তেওঁলোকৰ যি ফেচিষ্ট মনোভাৱ সেই মনোভাৱ বাহিৰ হৈছে আৰু সেই চৰম সীমা অতিক্ৰম কৰি মহিলা কৰ্মীৰ পৰা আৰম্ভ কৰি আমাৰ কৰ্মীসকলক আঘাত কৰি 19 জন কৰ্মী তেওঁ আঘাতপ্ৰাপ্ত হৈছে আৰু এই ঘটনাক আমি তীব্ৰভাৱে গৰিহণা দিছোঁ এই সোমবাৰে মানৱ অধিকাৰ আয়োগত আমি গোচৰ দাখিল কৰিম মহিলা কৰ্মীৰ ওপৰত আচলতে মহিলা আৰক্ষী নোহোৱাকৈ কিদৰে হাত লগালে মহিলা কৰ্মী আমাৰ গাত জুই লগাই দিছে তেওঁলোকে মহিলা কৰ্মীক বেয়াকৈ মারপিট কৰিছে গতিকে এই বিষয়সমূহৰ ওপৰত আমি মানৱ অধিকাৰ আয়োগত আমি গোচৰ দাখিল সৰ্বানন্দ সোণোৱালে ছাত্ৰ সন্থাৰ কৰ্মীৰ ওপৰত কৰা প্ৰতিটো কোবৰ আঘাত আমি কিন্তু ইয়াৰ প্ৰত্যুত্তৰ সৰ্বানন্দ সোণোৱালক দিম খুমটাই বিধায়ক মৃণাল শইকীয়াক উভতি ধৰি আসুৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাৰ মন্তব্য মৃণাল শইকীয়া ছাগলী চুৰৰ লগত আসুৱে নকৰে মুখ চুপতি আচলতে মৃণাল শইকীয়া নামৰ যিগৰাকী ব্যক্তি সেই ব্যক্তিগৰাকীৰ লগত আমি ছাত্ৰ সন্থাই কথা বতৰা পাতি থাকিবৰ কাৰণে আমি অসুবিধা পাওঁ কাৰণ সেই ব্যক্তিগৰাকী এটা সময়ত যেতিয়া বিধায়ক নাছিল তেতিয়া তেওঁ ছাগলী সূৰ্য বৃত্তিত তেখেতে লিপ্ত হৈছিল ধৰা পৰিছিল আৰু তাৰ তথ্যসমূহ ৰাজহুৱা হোৱা নাছিল ছাগলী সূৰ্য বৃত্তিত তেখেত জড়িত হৈ আছিল আৰু তাৰ তথ্যসমূহ ৰাজহুৱা নাছিল আৰু পৰৱৰ্তী সময়ত ছাত্ৰ সন্থাই তেওঁৰ সেই সকলো তথ্য তেখেতৰ থানাত থকা গোচৰ সেই সময়ৰ সংবাদ মাধ্যমত প্ৰকাশিত বাতৰি আমি ছাত্ৰ সন্থাই কৰ্মীয়ে সেই সময়ত ৰাজহুৱাভাৱে প্ৰকাশ কৰিছিলোঁ যাৰ কাৰণে সদৌখন ছাত্ৰ সন্থাক তেখেতে আক্ৰমণৰ লক্ষ্য কৰি লয় গতিকে ছাগলী সূৰ্য বৃত্তিত জড়িত এইগৰাকী বিধায়কক কিবা প্ৰত্যুত্তৰ দিব লগা আছে বুলি আমি ছাত্ৰ সন্থাৰ কৰ্মীয়ে অনুভৱ কৰা নাই অগপ সভাপতি অতুল বৰাৰ বিৰুদ্ধেও সৰব হ'ল আসুৰ সাধাৰণ সম্পাদকজন অগপৰ ধ্বংসমুখী যাত্ৰাৰ কফিনত শেষ গজাল মাৰিলে অতুল বৰাই গৃহমন্ত্ৰী অমিত শ্বাহক গুজৰাটৰ বনিয়া আখ্যা দি কোনো কাৰণতে অসমক ৰঙা চকু নেদেখুৱাবলৈ সকিয়নি প্ৰদান আসুৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাৰ অমিত শ্বাহ তেখেতক আমি এটাই কথা ক'ব বিচাৰিছোঁ যে তেখেত এগৰাকী বনিয়া গুজৰাটৰ এগৰাকী বনিয়াক আমি এটাই কথাই কৈছোঁ যে তেখেতে অসমলৈ আহি অসমৰ ৰাইজক কোনো কাৰণত ৰঙা চকু নেদেখুৱাবৰ কাৰণে আমি সকিয়নি প্ৰদান কৰিছোঁ 3টা দশক উপদেষ্টাৰ পদত থাকি আসুক আগবঢ়াই নিয়া সবুজ্জ্বল ভট্টাচাৰ্যই পুনৰ সংগঠনটোক চলাই নিয়াটো বিচাৰে আসুৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাই কিন্তু এতিয়া সমুজ্জ্বল ভট্টাচাৰ্যৰ মন্তব্য আসুৰ নহয় সেয়া ব্যক্তিগত মন্তব্য হিচাপেহে গ্ৰহণ কৰা হ'ব নিশ্চিতভাৱে ইতিমধ্যে তেখেতে ঘোষণা কৰিছে যে তেখেতে সদৌখন ছাত্ৰ সন্থাৰ মঞ্চখনত থাকি কাম কাজ কৰি যাব বুলি আৰু আমিও এটা কথা কৈছোঁ যে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য তেখেতে সুদীৰ্ঘ 3টা দশক সদৌখন ছাত্ৰ সন্থাৰ মঞ্চখনৰ জৰিয়তে জাতিলৈ সেৱা আগবঢ়াইছে গতিকে এইগৰাকী ব্যক্তি অভিভাৱক হিচাপে থকাটো আমি সকলোৱে কামনা কৰোঁ আৰু সেই বিষয়টো কাৰণ সদৌখন ছাত্ৰ সন্থা সামূহিকভাৱে পৰিচালিত এটা সংগঠন ইয়াত সমূহৰ যি সিদ্ধান্ত সেই সিদ্ধান্তকে গুৰুত্ব প্ৰদান কৰা হয় গতিকে ব্যক্তিগত সিদ্ধান্ত বা ব্যক্তিগত কথা বতৰাবিলাক আমি সদৌখন ছাত্ৰ সন্থাত কেতিয়াও প্ৰশ্ৰয় দিয়া নাই বা আমি আলোচনা কৰা নাই গতিকে কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হ'ব আমাৰ যি কাৰ্যনিৰ্বাহক সভাত সিদ্ধান্ত হ'ব সেই সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত হ'ব সুবিধাবাদৰ ৰাজনীতি পৰিহাৰ কৰি মূল্যবোধৰ ৰাজনীতিকহে আসুৱে অন্তঃকৰণেৰে বিচাৰে বুলি উল্লেখ কৰে আসুৰ নেতাজনে একালৰ সংগ্ৰামী সতীৰ্থ লুৰিণ জ্যোতি গগৈক পুনৰ ৰাজনৈতিক যাত্ৰাৰ বাবে অভিনন্দন জনাই বৰুৱাই নিশ্চিতভাৱে লুৰিণ জ্যোতি গগৈৰ পৰা আমি সেই আশা কৰিছোঁ কাৰণ বিভিন্ন সুবিধা পোৱাৰ পাছতো তেখেতে এটা কণ্টকময় ৰাস্তাৰে আগবাঢ়ি যাব বিচাৰিছে গতিকে তেখেতৰ ওপৰত আমাৰ সম্পূৰ্ণ আস্থা আছে বিশ্বাস আছে আৰু আহি থাকিবলগীয়া দিনতো যিসকল নেতা কৰ্মী থাকিব সেইসকলেও আমি এটাই অনুৰোধ জনাইছোঁ যে আমিও নিজেও এটা কথা কৈছোঁ যে সুবিধাবাদৰ ৰাজনীতি বা ব্যক্তি স্বাৰ্থক আমি পাছত ৰাখি আমি সংগঠনটোক যাতে আমি মূল্যবোধ বা সংগঠনটোক আমি যাতে ন্যায় দিব পাৰোঁ তাৰ কাৰণে কাম কাজ কৰিম আৰু লুৰিণ জ্যোতি গগৈ ডাঙৰীয়া এটা কণ্টকময় পথেৰে আগবাঢ়ি যাব বিচাৰিছে তেখেতে সুবিধাবাদৰ ৰাজনীতিক পৰিহাৰ কৰি তেখেতে মূল্যবোধৰ ৰাজনীতি প্ৰতিষ্ঠা কৰিবৰ কাৰণে আগবাঢ়িছে মূল্যবোধৰ ৰাজনীতি কৰিবলৈ আগবাঢ়ি অহাৰ ক্ষেত্ৰত অসমৰ ৰাজ্যক ৰাজনৈতিকভাৱে সচেতন কৰি দলীয় আৰু নিৰ্বাচনী বৃত্তৰ বাহিৰত থাকি কাম কৰি যোৱাৰ কথা উল্লেখ কৰে তেজপুৰৰ পৰা দীপু বৰা ঈশান নিউজ